Hello everyone, apalokoloke mor channel lo swagatam janaisu bahut dinor murot apalokoloi eta video agbaralo obosse mor kiba okobida choli ase tubabe video youtube ot upload diba par nasulu to apalokake sauk aji ami kolu aisu aji aisu ami degili pukhuri parote thoka spiral potato guwahati degili pukhuri parot bhuk ekhon spiral potato r dukan ase kintu ami jikhon dukan lo aji jab he dukan honot okhomor bahut manu ইয়ালৈ আহে খাবলৈ আৰু বহুত ইয়াতে জনপ্ৰিয় এই দোকানখন মানে এটা নিজা এটা সুনাম আছে সুনামটো কিভাবে আছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দেখাই আছো চাই থাকিব ভিডিওটো বাপ ৰে মানুহৰ ভিৰ দেখিছেনে ইয়া কোনো মেলা বা দুৰ্গা পূজা নহয় হয় এখন ইয়াতে স্পাইৰেল প্ৰতিটো ইমানেই জনপ্ৰিয় হৈ উঠিছে যে গুৱাহাটীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ মানুহ ইয়ালৈ স্পাইৰেল প্ৰতিটো খাবলৈ আহে ইয়াতে অকল স্পাইৰেল প্ৰতিটো বুলিয়ে নহয় বিভিন্ন ধৰণৰ ফাষ্টফুড ইয়াতে পোৱা যায় আপোনালোকে চাওমিন মমো যি খায় যি ধৰণৰ কল্ড ড্ৰিংক জুচ ফ্ৰুট জুচ সকলো ধৰণৰ ইয়াতে ফাষ্টফুড হওক আবেলিৰ পৰত ওলাই আহিব পাৰে আৰু আবেলিৰ পৰত অৱশ্যে বহুত ভিৰ হয় হয় এইহালে হৈছে জনপ্ৰিয় কাপল যাৰ বাবে ইমান ভিৰ দেখা গৈছে সামাজিক মাধ্যমে মানুহক কি অৱস্থালৈ পৰিৱৰ্তন কৰিব পাৰে এয়াই এক তাৰ ডাঙৰ উদাহৰণ প্ৰথমে তেওঁলোকৰ ব্যৱসায়টো বৰ খুব বেছি বিক্ৰী যোৱা নাছিল কিন্তু ছ'চিয়েল মিডিয়াত এওঁলোকৰ ভাইৰেল হোৱাৰ পিছত এওঁলোকৰ বিক্ৰী বেছি হ'বলৈ ধৰিলে আজি যে ইয়াতে স্পাইৰেল প্ৰতিটো খাবলৈ পাম অসম্ভৱ কথা স্পাইৰেল প্ৰতিটো খোৱাত পলম হ'ব সেইবাবে আমি কাষতে থকা এ জে ফুড ৱেগনলৈ পিজ্জা খাবলৈ আহিলোঁ অৱশ্যে মই টপিংছ থকা পিজ্জা বেছি ভাল নাপাওঁ এইবাবে মই এক্সট্ৰা চীজ থকা চিম্পল চীজ পিজ্জাটোৱে অৰ্ডাৰ দিলোঁ ষ্টাৰ্টিং ৰুপিজ ফিফটিৰ পৰা আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ পিজ্জা পাব ইমান সোৱাদ যে 50 টকাত মানে কি কম মানে একদম ভেলু ফৰ মানি হৈ যায় দেখিছেনে আমি আবেলি আহিছিলোঁ কিন্তু এতিয়া সন্ধিয়াই হৈ পৰিল ভিৰ আগতকৈ আকৌ তিনি গুণে বাঢ়ি গ'ল এওঁলোকক দেখি সঁচাকৈ মোৰ মুখকতা জাগিছে এইখন দোকানৰ পৰা ৰাইজৰ অত্যন্ত সঁহাৰি তেওঁলোকে লাভ কৰিছে উফ কিনো কম ইমান পলমকৈ দেখিছেনে এতিয়া বাজি চাগে আঠটা কিন্তু আমি এতিয়াহে লাভ কৰিছোঁ আমাৰ স্পাইৰেল প্ৰতিটো খাবলৈ ইমান যে টেষ্টি আছিল ন বহুত ক্ৰিস্পি আছিল আৰু চীজ লৈছিলোঁ ন আমি সেইটো বাবে ক্ৰিমি ক্ৰিমিও লাগিছে আমি লৈছিলোঁ 60 ৰুপিজৰ চীজ স্পাইৰেল প্ৰতিটো ভাবিলে অলপ আচৰিতো লাগে দিয়কচোন কাৰণ তিনি ঘণ্টাকৈ সময় ৰখি কেনে এনেকৈ আলু ভাজা খা বুলিয়েই ক'ব পাৰি আলু ভাজা খাইছোঁ এতিয়া কিছুমানে ক'ব যে তিনি ঘণ্টা সময় তোমালোকে ৰখি কেনে আলু ভাজা খাইছা নহয় দাদা এইটো সম্পূৰ্ণ পৃথক আছিল আৰু সঁচাকৈ বহুত টেষ্টি লাগিল যদি ভিডিঅ'টো চাই কিবা অলপ হ'লেও ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া বাই বাই